শোণিতপুৰ জিলাৰ জামুগুৰি হাটত কালি উচ্চাদিত সন্দেহজনক নাগৰিকে খিলঞ্জিয়াৰ ওপৰত চলোৱা আক্ৰমণৰ ঘটনাৰ চেপা উত্তেজনা আজিও বিৰাজ কৰি আছে অঞ্চলটোত। থানাৰ অচিসহ 12জনকৈ লোক আহত হোৱাৰ পিছত নিজৰ চৰকাৰী অনুজ্ঞাপ্ৰাপ্ত বন্দুক হাতত লৈ ঘটনাস্থলীত উপস্থিত হৈছিল বিধায়ক পদ্ম হাজৰিকা। আজি পুনৰ ঘটনা সংঘটিত হোৱা চকীঘাটত বিধায়ক পদ্ম হাজৰিকা উপস্থিত হৈ পৰ্যবেক্ষণ কৰে পৰিস্থিতি। বিধায়ক পদ্ম হাজৰিকাই সন্দেহজনক নাগৰিকক পুনৰ এনে কাৰ্য সংঘটিত নকৰিবলৈ সকিয়নি প্ৰদান কৰে। ইফালে জামুগুৰি আৰক্ষী থানাৰ অচিসহ আহত 12জনেই বিপদমুক্ত বুলি জানিবলৈ দিয়ে বিধায়কগৰাকীয়ে। ঘটনা সন্দৰ্ভত দুজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। উপলব্ধি কৰক প্ৰত্যেকৰে গাত লগা ভাল যে আমাৰে ভাই ককা এছাম খিলঞ্জীয়া দুজন অফিচাৰ কেনেধৰণে কালি আক্ৰমণ কৰিবলৈ সাহস গোটাবলৈ সক্ষম হৈছে। কোন আছে ইয়াৰ বেকত? কোনে পৰিকল্পিত ষড়যন্ত্ৰৰে এই কথাবিলাক কৰি আছে? খিলঞ্জীয়া মানুহক নিশেষ কৰিবৰ কাৰণে কোনে এই ষড়যন্ত্ৰবিলাকত ভিতৰাকৈ লিপ্ত হৈছে নিজৰ ৰাজনৈতিক মুনাফা আদায় কৰিবৰ কাৰণে? আজি ইয়াত হৈ আছে, তেজপুৰ সমষ্টিত কি হৈ আছে? তেজপুৰ সমষ্টিৰ ভৱিষ্যত সুৰক্ষিতনে? আজি শোণিতপুৰ জিলাৰ ভৱিষ্যত সুৰক্ষিতনে? যে আমি যি ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ গৈ আছোঁ, সময় থাকোঁতে যদি একত্ৰিত হৈ আমি এই শক্তিবিলাকৰ বিপক্ষে মাত নিদিওঁ, তাতকৈ দুৰ্ভাগ্যজনক কথা একো নহ'ব। আমিতো সংকল্প লৈছোঁ, যোৱাকালি ল'ৰাবিলাকে সংকল্প লৈছে যে আমি এই মাটি এৰি নাযাওঁ, দৰকাৰে তেজ দিম, দৰকাৰে জান দিম, এই মাটি আমি নেৰোঁ। আৰু সেই সংকল্পৰে ময়ো সেই আমাৰ খিলঞ্জীয়া যুৱকৰ লগত আছোঁ। চকীঘাটৰ কিনাৰৰ এই মাটি যদি কোনোবাই ভাবিছে আমাক আক্ৰমণ কৰিম, এৰি থৈ যাব, এৰি থৈ কাহানিও নাযায়, দৰকাৰ তেওঁলোক যাব লাগিব, তেওঁলোক যাব দৰকাৰ। সেইকাৰণে মই আহ্বান জনাইছোঁ যে সাংবাদিক বন্ধুসকল, আপোনালোকলৈও, আপোনালোকে মানুহক সজাগ কৰক, আমাৰ মাটি ভেটি সুৰক্ষিত হ'ব লাগিব। এইখন অসমত আমি নিজস্ব লৈ জীয়াই থাকিব লাগিব। আমাৰ যদি মাটি কাঢ়ি লৈ যায়, আমাৰ ল'ৰাই নিজৰ মাটিত যদি হাল মাৰিব নোৱাৰে, ফেঞ্চিং দিব নোৱাৰে, তেতিয়া ইয়াতকৈ দুৰ্ভাগ্যজনক কথা আছে নেকি? এই পৰিস্থিতিৰ সন্মুখীন আমি হৈছোঁ। সেইকাৰণে সমগ্ৰ অসমতে দূৰদৰ্শিতাৰে পৰিকল্পনা কৰক, চৰকাৰৰ কি ভুল আছে আমাৰ আঙুলিয়াই দিয়ক, চৰকাৰটো মুখ্যমন্ত্ৰী।